হাতে হাতে পল জাকৈ জুলুকি কোনোৱে পাইছে পুঠি খলিহনা কাৰোবাৰ হাতত ৰৌ বৰালি এয়া হেপাহৰ ৰঙালীৰ উৰুকা বাপতি শাসন বিহুতীৰ আগমনত উখল মাখল ৰাজ্য ৰঙিয়াল গামন উৰুকাৰ দিনটোত লগে ভাগে হাঁহে মাহে এসাঁজ খাবলৈ চলিছে ব্যাপক আয়োজন এয়া বটদ্ৰৱাৰ হাতীচুঙৰ ঐতিহাসিক দীঘলী বিলৰ দৃশ্য খাটামপুৰুষীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি বহাগৰ উৰুকাৰ দিনটোত এইদৰেই মৎস্য চিকাৰৰ বাবে বিলত নামিল অগণন লোক জাক জাক জাকৈয়া মহিলাৰ জাকৈ চাবে খলকনি তুলিছে বিলৰ পানীত ডেকা বুঢ়াসকলেও জাল লৈ নামিছে বিলত কোনোৱে যদি পাইছে প্ৰকাণ্ড ৰৌ কোনোৱে আকৌ শোল ধৰি মতলীয়া হৈছে আনন্দত কোনোৱে উলাহতে জুৰিলে বিহু নামো দীঘলী বিলতে মাছে মাই আছিলো ও সকলো আহিলে ও ইয়াত পুৱাৰে পৰা বটদ্ৰৱা জাজৰি নসত্ৰ ৰাইডঙীয়া চকলাঘাট মাছঘাট শিমলুগুৰি নমাটি আদি ঠাইৰ পৰা দীঘলী বিললৈ দলে বলে আহি আনন্দত মচগুল হ'ল এইসকল লোক উৰুকাৰ নিশা তৃপ্তিৰে এসাঁজ খাবলৈ ধৰিলে সৰু বৰ মাছ ভিডিঅ' জাৰ্ণেলিষ্ট ৰাজজ্যোতিৰ সৈতে বটদ্ৰৱাৰ পৰা প্ৰাঞ্জল বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত